চুরি কইছ নাকি? তোমার ইয়া চুরি কইছ নাকি বাও? মা চুরি কইছ নাকি দে? হ্যাঁ আঁতৰ কৰিব নোৱাৰি, এনে সবখিনি পাৰে, এই হাতটো মানে উলিয়াব নোৱাৰেগে। বাগৰিবলৈ মানে চেষ্টা কৰি আছে, বাগৰ বাগৰ হৈ আছে তাৰ মনটো। কিন্তু কেমেৰাটো দেখি আছে যে, সেইটো কাৰণে মানে কেমেৰাটোলৈকে মন তাৰ। গুড মৰ্ণিং এভৰিওৱান, পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আৰু যদি আপুনি মোৰ ভিডিঅ'বিলাক পোনপ্ৰথমবাৰ কাৰণে চাই আছে, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে কাষত যে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব, তেতিয়াহে মোৰ আহিব লগা প্ৰজেক্টৰ ভিডিঅ' ন'টিফিকেশ্যন পাই থাকিব। আৰু তেতিয়াহ'লে বলক আজি দিনটো আৰম্ভ কৰোঁ। আৰু আমাৰ এইফালে কাপোৰৰ কথা পাতি আছে, নাজানো আৰু কাৰ লগত কথা পাতি আছে, আৰু মন এইফালে মনক খুৱাই থৈছোঁ। আৰু আজি ফাইনেলি মনৰ দেউতাক আহিব পৰা হ'ল, মানে হাতটো অকণমান অকণ ভাল পাইছে যে কোনোমতে গাড়ীখন চলাই পেলাই গোলাঘাটৰ পৰা ইয়ালৈ আহিব পাৰিছে। আৰু যোৱাকালি আহিলে আৰু বৰ্তমান গৈছে তেওঁ জখলা বন্ধা, গাড়ীখন ৱাশ্বিং কৰিবৰ কাৰণে গৈছে। তাৰপিছতে ময়ো যোৱা কথা আছিলে, কিন্তু মানে মনে অকণমান পুতিৰ সমস্যা বেছি হৈ আছে, সেইকাৰণে মানে মই নগ'লোঁ। তাৰ গাটো অকণমান দুৰ্বলৰ নিচিনা হৈ আছে, সেয়েহে মই নগ'লোঁ। আৰু মনক অকণ ভালকৈ ৰখাই থৈছোঁ, আছিলে কেইটামান বজাৰ কৰিব লগা, পিছে বজাৰ কৰাহে নহ'লে কেতিয়াবা কৰিম আকৌ আমাৰ এইফালে। আৰু মনে নহয় যোৱাকালি কেইবাবাৰো মানে সি উবুৰি খাই গৈছে। আৰু তাৰ যেতিয়া লাষ্ট 3.5 মাহ আছিলে, সি এদিনাখনে কৰিলে, সেইদিনাখন কৰাৰ পাছত তাৰ উবুৰিৰ ঠাণ্ডা নাইকিয়া হৈ গ'লগৈ আৰু। আৰু ফাইনেলি সি যোৱাকালি কেইবাবাৰো কৰিছে মানে উবুৰি, মানে এনেকৈ তাক খুৱাই থ'বই নোৱাৰি, খুৱাই থৈ লগালৈকে সিফালে পাল্টিয়ে মাৰি যায়গৈ। কিন্তু দুপাল্টি নোৱাৰে বাৰু, এপাল্টি কোনোবাতে মাৰিব পৰা হৈছেগৈ আৰু। কি হ'ল বাবা? মানে সি কেমেৰা ওলাইছে ন, কেমেৰা ওলাইছে যে সি কেমেৰা ফালে চাই থাকোঁতে ব্যস্ত, সি মানে পাহৰিয়ে গৈছে সি কিবা এটা যে কৰিব লাগে বুলি পেলাই। আৰু খুব ধুনীয়াকৈ আছে যদি সি আজিকালি বস্তুবোৰ ধৰিব পাৰে, মানে ধৰিলে তাৰ হাতৰ পৰা এৰাই আনিব নোৱাৰি সহজে। আৰু যিকোনো বস্তু ৰাউণ্ড হয়, স্কুৱেৰ হওক, মানে যেনেকুৱা ধৰণৰ বস্তু নহওক কিয়, সি ধুনীয়াকৈ ধৰি পেলাই সেইটো লগত নহয় খেলি থাকিব পৰা হৈছেগৈ আৰু লাহে লাহে। দেখিছে এয়া কেচ কৰিছে বস্তুবোৰ, এয়া গ'ল, আহি আছে ক্ৰেমৰ ৰিকুৱেষ্ট। ইহঁতে নহয় ক্ৰেম খেলি খেলি মোৰ মানে মোবাইলটো ন'টিফিকেশ্যনে ভৰ্তি কৰি থৈ দিয়ে, মই ক্ৰেমটো উৰাম আৰু। লগতে মানে সি দেৰিয়ে নকৰে আজিকালি, আৰু সচৰাচৰ কৰে 3.5 মাহ বা 4 মাহত ল'ৰা ছোৱালী উবুৰি হয়ে। আৰু এইবোৰ তাৰ নতুন নতুন এক্টিভিটি সি দেখাই দেখাই গৈ আছে দিনক দিনে।
আৰু তেতিয়া হলে চাই থাকিব আজি দিনটো মই দেখাম বাৰু দুটক অহাৰ পাছত তাৰো ৰিয়েকশ্যনবিলাক কেনেকুৱা হয় সেইখিনি দেখাম আজি আৰু বহুতে সুধি আছিলে যে দেউতাকৰ হাতটো ভাল হৈছে নাই তেওঁ সুস্থ হৈছে নাই অলপ বাৰু ভাল হৈছে এইটো অকণমান শুকনিও লৈছে আৰু হাতটো লৰাব কৰিব পৰা হৈছে প্ৰায় শুকাইছে আৰু ছালবিলাক মানে এতিয়া এৰাই এৰাই দিছে যে এৰাই দিব দিওঁতে মানে কিছুমান বগা বগা ৰখি গৈছে বাকী ভাল হৈ গৈছে আৰু খুব সোনকালে সেইকাৰণে আজিকালি বিৰাট ভয় হয় মানে এফালে খুৱাই এফালেতো একেবাৰে খুৱাই থ'ব নোৱাৰোঁ কিনাৰৰ কিনাৰত খুৱাই দিলে মানে একদম ভয় মানে এনেকৈ মাজত খুৱাই থওঁ আৰু এটা গাৰু এটা দি থওঁ তেতিয়াহে থাক মানে অকণমান ভয়টো কমে নহ'লে আৰু নহয় কি এবাৰ উল্টি খাই আকৌ এবাৰ সিফালে হয় এবাৰ উল্টি খাই এবাৰ সিফালে এনেকৈয়ে থাকে আৰু কি আৰু এইফালে চলি আছে আমাৰ মন আৰু দেউতাকৰ ধেমালি আৰু দুয়োটাই এইদৰে সিহঁতৰ সময়কণ এনজয় কৰি আছে যিটো দেউতাকে বহুত দিনৰ পাছত মনক লগ পাইছে মানে কি কৰোঁ কি নকৰোঁ কৰি উপায় নাই তেওঁ পেটতে বহাই লৈ পেলাই আৰু দেখিছেনে দুয়োটাই খেলত লাগিছে আৰু পিতাকে সেই বলটোৰ লগতে লাগি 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 মানে সি পাহৰিয়ে গৈছে যে মই কাৰ গোচত বহি আছোঁগৈ ফাইনেলি সি মানে বলটো ধৰিব নোৱাৰা হৈ যায়গৈ তাৰপিছতে আকৌ দেউতাকৰ ফালে এবাৰ চাই কথা পাতে তাৰপিছতে আকৌ বলৰ লগত পুনৰ কাজিয়াকত লাগি যায় এইদৰে সিহঁতৰ সময় কণ ধুনীয়াকৈ এনজয় কৰিলে ইয়াত দেখিছে মোৰ নহয় বিৰাট হাঁহি উঠি আছিলে পাৰিছা নেকি তুমি তাৰ নোৱাৰিলে মানে খং উঠি যায়গে দুখন জগাই দিয়াচোন এইটো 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 ফুৰাম ফুৰাম ডাইৰেক্ট খোৱা দে ঠাণ্ডা গিৰি গ'ল এইটো এইটো কাজিয়া কৰিছা নেকি ইয়াৰ লগত তুমি বা আৰু তাৰ খেল দেখিছে সি মানে বস্তু ধৰিবলৈ বিচাৰি আছে ন ধৰিবলৈ পৰা নাই যে তাৰ বেছিকৈ খং উঠি যায় আৰু মই পেণ্ট এটা আনিবলৈ আহিছোঁ এফালৰ পৰা সি তাক গাত লগাইছে আকৌ অ খাইছে নাপালে আকৌ খং উঠিব বলটো চকু পৰিলে আকৌ জিকি যা বেগটোত কি দিদা কি
দাড়ি ছিঙি শেষ কৰি দিব মোক বিৰাট ভাল পাওঁ মই কিন্তু বিৰাট ভাল পাম দেই মই বিৰাট ভাল পাম দেই যাওঁগে মই এইফালে এইফালে যা দেউতাকৰ কোচত পাই সিও আহিবলৈ নোখোজা হ'ল এইয়া আৰু আমিও এইফালে টোপোলা লৈ পেলাই আহি আছোঁ আৰু আগবঢ়াই দিবলৈ যাওঁ বাই বাই দিছোঁ আৰু আৰু কিমান দিন 15 দিন ন হা অঁ কেতিয়া আহিবা আৰু 15 দিনৰ পাছত অঁ এবাৰ 15 দিন নহয় এবাৰ 20 দিনমান থাকিব এই দুমাহৰ পাছত ন দুমাহ পাছত নহয় দেই ইমান দিন আও অ' এয়া যায়গে যাওঁগে তুমি যাবাগে নেকি তুমি যাবাগে নেকি কৈ দিওঁ কৈ দিওঁ এইটো আগফালে মানুহে ইয়াত নবহিব জানো এফালে মোক এৰি থৈ যোৱাগে নেকি মোক এৰি থৈ যাবাগে নেকি তুমি আকৌ ফোন কৰা নাহা এই লাওখনে ক'ত পাইছোহি বুলি কৈছেহে প্লেটখন ইয়াতে আছে এইফালে ই চাই চাই তত পোৱা নাই যোৱা আৰু সময়বিলাক চাওঁতে চাওঁতে গুচিয়ে গ'লগৈ আৰু এইখিনিয়ে হৈছে আটাইতকৈ বেছি বেয়া লাগে সময় সঁচাকৈ বহুত বেছি বেয়া লাগে এনেকৈ গুচি যোৱা সময়কণ উপায় নাই যাবতো লাগিবই আৰু এইফালে আমাৰ মন আছে খুৰাৰ লগত খেলি গুচি গ'লগৈ দেউতা বাবাটো গুচি গ'লগৈ নেকি উচৰাম গ'লগৈ সিও সেইফালে চাইছে অবাক লাগি আছে আৰু যদি আজি মোৰ ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব যদি মোৰ ভিডিঅ'বিলাক পোনপ্ৰথমবাৰ কাৰণে